নমস্কাৰ যিসকলে 2022 চনত টেট পৰীক্ষা দিব বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ 2022 চনৰ নৱেম্বৰ বা ডিচেম্বৰৰ শেষৰ ফালে টেট পৰীক্ষা অনুষ্ঠিত কৰা হ'ব বুলি মন্ত্ৰী ৰমেশ পেগুৱে কেইদিন আগত ঘোষণা কৰিছিল লগতে হিমন্ত বিশ্ব শৰ্মাই ছাৰো কেইদিন আগতে কোৱা অনুসৰি নৱেম্বৰ বা ডিচেম্বৰৰ ভিতৰত টেট পৰীক্ষাটো অনুষ্ঠিত হ'ব ইয়াৰ উপৰিও বিটিচিৰ ফালৰ পৰাও কোৱা হৈছিল 2022 চনতে টেট পৰীক্ষা অনুষ্ঠিত কৰা হ'ব কিন্তু কথা হ'ল টেট পৰীক্ষা অনুষ্ঠিত কৰিবলৈ হ'লে চৰকাৰৰ হাতত 3 মাহ সময় থাকিব লাগিব ইয়াৰ আগৰ যিবোৰ এক্সাম হৈ গৈছে মিনিমাম 3 মাহ সময় হাতত থাকিলেহে তেওঁলোকে এক্সাম অনুষ্ঠিত কৰিব পাৰে অনলাইন কৰিব লাগিব তাৰ পিছত আকৌ চালান কাটিব লাগিব বা অনলাইন মোডত পে ট্ৰানজেকচন কৰিব লাগিব আকৌ তেওঁলোকে এক্সাম সেন্টাৰ হেবিলাক এডমিট বিলাওতে সিট প্ল্যান বনাওতে 3 মাহ সময় মুঠতে লাগিবই এতিয়া ডিসেম্বৰ মাহ বা নৱেম্বৰ মাহ পুৰা সমাগত সেপ্টেম্বৰ মাহ অলৰেডি আহিছে গতিকে 2022 ত টেট পৰীক্ষা অনুষ্ঠিত হ'ব না নাই এই প্ৰশ্নটো লৈ বহুতো ক্যান্ডিডেটৰ মনত এটা কনফিউজন সৃষ্টি হৈছে এই কনফিউজনটো ভিডিওৰ জৰিয়তে দূৰ কৰা হ'ব এতিয়া আপোনালোকে নিশ্চয় বহু অপেক্ষা কৰি আছে যে টেট পৰীক্ষাটো কেতিয়া হ'ব আপোনালোকে হতাশ হ'ব নালাগে 2022 ত টেট পৰীক্ষা হোৱাটো কনফাৰ্ম অতি শীঘ্ৰেই আপোনালোকৰ ডেট ঘোষণা কৰিব অনলাইন আবেদন প্ৰক্ৰিয়া ষ্টাৰ্ট কৰিব অৰ্থাৎ আৰু এটা কথা যিসকল ক্যান্ডিডেটে ৰেগুলাৰ মোডত এসচিআৰটি আন্ডাৰত ডিএলএড কৰি আছে তেওঁলোকৰ এই ডিএলএড এক্সাম যিবিলাক ফাইনেল সেমিষ্টাৰ বা 4th সেমিষ্টাৰত এক্সাম দি আছে 4th সেমিষ্টাৰত যিসকলে এক্সাম দিব সেই এক্সামৰ পিছতেই হেতৰ ৰিজাল্ট ঘোষণা হোৱাৰ পিছতেই অনলাইন প্ৰক্ৰিয়াটো ষ্টাৰ্ট হ'ব বুলি আমি গম পাইছো এসচিআৰটিৰ পৰা গম পোৱা অনুসৰি তেওঁলোকৰ এক্সাম শেষ হোৱাৰ লগে লগে যেতিয়া ৰিজাল্ট দিয়া হ'ব এই ৰিজাল্টৰ পিছতেই টেটৰ ফৰ্ম ফিলআপ ষ্টাৰ্ট হ'ব গতিকে 5 সেপ্টেম্বৰ আহি আছে এই 5 সেপ্টেম্বৰত নিশ্চয় মন্ত্ৰীয়ে ইয়াৰ বিষয়ে ক'ব বুলি আমি আশাবাদী গতিকে আপোনালোকে চিন্তা কৰিব নালাগে আমাৰ কনফিউজনটো ক্লিয়াৰ হ'ল নতুন টেট পাতাটো খাটাং এনেকুৱা আপডেট সমূহ আপোনালোকক জনাই থকা হ'ব ভিডিওটো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ